নমস্কাৰ, মই জ্যোতিষ্মা চেতিয়া। পুনৰ এটি নতুন গীত লৈ আজি বহু আশাৰে ডিব্ৰুগড়ৰ ছান ষ্টুডিঅ' লক্ষীধাৰ ষ্টুডিঅ'লৈ বুলি আহিছোঁ। ইতিমধ্যে আপোনালোক সকলোৱে মোৰ আগৰ মোৰ প্ৰথম গীত ডিব্ৰুগড় ধুনীয়া ছোৱালী গীতটি যথেষ্ট মৰম দিলে। আশা কৰোঁ এই গীতটো আপোনালোকে তেনেদৰে মৰম দিব আৰু আশীৰ্বাদ কৰিব, মই যাতে আৰু আগবাঢ়ি যাব পাৰোঁ। মোৰ নিজৰ কথাৰে গীতটি লিখিব চেষ্টা কৰিছিলোঁ, অকণমান গুণগুণাই দিব লৈছোঁ, আশা কৰিছোঁ আপোনালোকে ভাল পাব। ওই গ্যারান্টি দিলো মই, ওই গ্যারান্টি দিলো মই।